উপস্থিত আছো ধেমাজি মাছগাঁও পানী যোগান আঁচনিৰ যি অনিয়ম হোৱা এই দৃশ্য দেখাবৰ কাৰণে। মই সঠিক যি দৃশ্য এই আঁচনিখনৰ প্ৰায় 2,60,00,000 টকাৰ যি আঁচনি আছিল এই আঁচনিখনৰ আপোনালোকক ফলক দেখাইছোঁ। তাত ইতিমধ্যে কাম খুব লেহেমীয়াকৈ হৈছে, কেইবাবছৰো হ'ল বুলি স্থানীয় ৰাইজে আমাক জানিবলৈ দিছে। আৰু মই সেই গাঁওখনৰ পৰা, মাছগাঁৱৰ আঁচনিটোৰ পৰা পানী যোগান পাব লগা কপাতলী গাঁৱৰ মাৰ আছোঁ আৰু তেখেতলোকৰ মানুহৰ পৰা মই জানিবলৈ চেষ্টা কৰিম তেখেতলোকে কেনেধৰণে কিমান দিনৰ পৰা পানী পোৱা নাই। মোৰ অতিথয় দেখাব প্ৰায় ইয়াতে যিসমূহ পাইপ আছিল এনেধৰণে পাইপসমূহ পুতি থোৱা আছে আৰু পুতি থোৱা ভাগতে প্ৰায় বছৰো ইয়াত পাৰ হৈ গুচি গৈছে। আৰু তাতে আমি দেখিবলৈ পাইছোঁ যে নিম্নমান অৱস্থাতে আচলতে জল জীৱন আঁচনিৰ যিসমূহ পকা কৰিছে তাতে সেই পকাসমূহ ফাট মেলাও আমাৰ পৰিলক্ষিত হৈছিল। আমি সেইসমূহ দেখা পাইছোঁ, আপোনালোকক স্ক্ৰীনত হয়তো দেখাই আছে। আমি স্থানীয় ৰাইজৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কেতিয়াৰ পৰা আপোনালোকৰ ইয়াতে এই পাইপসমূহ পুতিছিলে বা আপোনালোকে কিমান দিনৰ পৰা পানী পাইছেনে খাবৰ কাৰণে। পানী নাই পোৱা আমি, হেৰি কি বুলি কয়, বনোৱা হ'ল 3 বছৰ, কিন্তু ইয়াত আমাৰ পাইপ পুতা হ'ল এবছৰ। আমাৰ ইয়াৰ মানুহখিনিয়ে পানী পোৱা নাই এতিয়ালৈকে। এতিয়া আপোনালোকৰ এইখিনি কপাতলিত কিমানমান মানুহ আছে? ইয়াত আমাৰ 85 ঘৰ আছে মানুহ। 85 ঘৰ আছে। এতিয়া ইয়াতে আপোনালোকে পানী, ভাল পানী পায়নে? ভাল পানী নাই, বেয়া পানী আমাৰ পানীবিলাক। পানীবিলাক বেয়া, কেনেকুৱা ধৰণৰ সমস্যা ভুগি আছে আৰু? পানীয়ে সমস্যাও নেকি, আমাৰ আইৰণ ধেৰ পানীখিনিত, পানী ফিল্টাৰ কৰিলোঁ আকৌ, বালি ফিল্টাৰ কৰিলোঁ আকৌ, ডাবল ফিল্টাৰ কৰি খাবলগীয়া হয়। কেন্দ্ৰ ফিল্টাৰ নহ'লে মানে পানীখিনি খাব নোৱাৰোঁ আমি, পানীৰ সমস্যাতে আছোঁ আমি। কিন্তু এই জল জীৱন আপোনালোকে কিবা উপকৃত হৈছেনে ইয়াৰ পৰা? ইয়াৰ পৰা একো উপকৃত হোৱা নাই, কাৰণ পানীটো আমাক দিয়া নাই এতিয়ালৈকে। পানীটো পাম বুলি আশা কৰি আছিলোঁ, পানী এতিয়ালৈকে পোৱা নাই। পাইপ ফুটা এবছৰে হ'ল? এবছৰ। আমি অন্য বাইদেউ ওচৰলৈ যাব চাই, আপোনালোকৰ ইয়াতে পাইপ পুতি থৈছে কিন্তু পানী পোৱা নাই আপোনালোকে? পানী পোৱা নাই বাৰু, এতিয়া এবছৰে হ'বলৈ হ'ল, আজিলৈকে পোৱাই নাই পানী। আপোনালোকে কি বিচাৰে? ওচৰ গাঁওবিলাকত পাই গ'ল, কিন্তু আমি এতিয়া বিচাৰোঁ আমাক যাতে পানীটো সোনকালে ব্যৱস্থা কৰি দিয়ে। ব্যৱস্থা কৰি দিয়ে, হয়। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ অতিথয় দেখাব দীঘলীয়া লাইন, এয়া তেখেতলোকৰ ইয়াতে এনেধৰণে এতিয়া বনগজি আচলতে শেষ হৈছে আঁচনি তেখেতলোকৰ, কিন্তু এতিয়ালৈকে ৰূপায়ণ ফলপ্ৰসূ হোৱা নাই। আৰু ধেমাজি জল জীৱন আঁচনিৰ বিভিন্ন প্ৰান্তত এনে দৃশ্যসমূহ দেখিবলৈ পোৱা গৈছে। আৰু এই যি মাছগাঁৱৰ যিটো আঁচনি, এই আঁচনিটো প্ৰায় 507 পৰিয়ালক আচলতে সামৰি এই আঁচনি বিভাগ হৈছিল। আৰু এই আঁচনিটো ফলকখনত লিখা মতে 2,60,00,000 টকাৰে নিৰ্মাণ কৰি থকা হৈছে, কিন্তু আজি গোপতি প্ৰায় 1.5-2-3 বছৰমান হ'ল, কিন্তু এই আঁচনিভাগ আজিলৈকে সম্পূৰ্ণ কৰিব পৰা নাই ঠিকাদাৰ প্ৰতিষ্ঠানে। কিন্তু ধেমাজি যি প্ৰশাসন আছে, PAC ৰ যিসমূহ বিষয়া আছে, তেখেতলোকে আচলতে এইবিলাকত নজৰ দিছেনে? এক লক্ষণীয় বিষয়। আৰু পৰৱৰ্তী সময়তো আমি ND24 দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম ধেমাজি জল জীৱন আঁচনিত কিমান উপকৃত হৈছে ধেমাজিবাসীয়ে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।